নমস্কাৰ কুকিং এণ্ড ষ্টাইল উইথ নীলাক্ষী চেনেলৰ আন এটা ভিডিঅ'লৈ মই নীলাক্ষী আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আপোনালোকৰ কুশল মংগল কামনা কৰিলোঁ। আজি লৈ আহিছোঁ মই আন এটি ৰেচিপি ভিডিঅ'। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টি চাই ভাল লাগিব। আহক তেন্তে ভিডিঅ'টি আৰম্ভ কৰোঁ। আজি মই বনাম সৰু ধুন্দুলি আৰু ৰঙালাওৰ আগৰ এখন বৰ টেষ্টি ভাজি বনাম। সেইবাবে মই সৰু ধুন্দুলিকেইটা ভালদৰে ধুই এনেদৰে কাটি ৰাখিছোঁ এইটো চাইজত, আৰু লৈছোঁ মই ৰঙালাওৰ আগ ধুই পেলাই ভালদৰে কাটি ৰাখিছোঁ। দুটা আলু কাটিছোঁ আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ, আৰু তাতে মই মছলা হিচাপে ব্যৱহাৰ কৰিম 1 চামুচ সৰিয়হ, আদা এটুকুৰা লৈছোঁ, আৰু নহৰু ডাঙৰ এটা লৈছোঁ, আৰু জলকীয়া সোৱাদ অনুসৰি লৈছোঁ। এইখিনি মই এতিয়া পিচি ল'ম এতিয়া ভালদৰে। আৰু আহকচোন বাৰু আপোনালোকে চাই থাকক মইনো কেনেদৰে সৰু ধুন্দুলি আৰু ৰঙালাওৰ আগৰ এখন সুন্দৰ ভাজি বনাওঁ, তাকে অকণমান আপোনালোকক দেখুৱাই দিওঁ। কেৰাহীখনত তেল গৰম কৰিলোঁ। এতিয়া মই পিঁয়াজখিনি এতিয়া ঢালি দিম ইয়াতে, আৰু মই পিঁয়াজখিনি ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিম। পিঁয়াজখিনি গলিবৰ কাৰণে মই অকণমান নিমখ তাতে দি দিলোঁ, তেতিয়া সোনকালে হৈ যাব। পিঁয়াজখিনি ব্ৰাউন কালাৰ হৈ গ'ল। এতিয়া মই তাতে দিলোঁ হালধি অকণমান, আৰু হালধিখিনি মই অলপমান লৰাই এতিয়া দিলোঁ মই সৰিয়হ, নহৰু, আদা আৰু কেঁচা জলকীয়াৰ পেষ্টটো মই ইয়াতে দি দিলোঁ, আৰু অকণমান মই গৰম পানী দি দিছোঁ। বাতিটোত লাগি থকাখিনিও দি দিছোঁ তাতে, আৰু মই এইখিনি অকণমান ভাজি ল'ম এতিয়া এই মছলাটো। মছলাখিনি ভালদৰে ভজা হৈ গৈছে। এতিয়া মই তাতে এই গোটেই পাচলিখিনি মই দি দিম। এতিয়া মই গোটেই পাচলিখিনি ভালদৰে ভাজিম। এতিয়া মই অলপ সময় ঢাকি পেলাই ভাজি থাকিম, আৰু মাজে মাজে চেক কৰি থাকিম ভাজিখিনি ভালদৰে সিজিছেনে নাই। প্ৰায় 10 মিনিট সময় মই ভালদৰে ভাজি ল'লোঁ অলপ মিডিয়াম ফ্লেমত। এতিয়া মই অকণমান গৰম পানী দি দিম 2 কাপমান। আৰু এতিয়া অকণমান সময় মই ঢাকি ভালদৰে ভাজি থাকিম, উতলিবলৈ দিম। এতিয়া মই অলপ ঢাকি পেলাই উতলিবলৈ দিম ভাজিখিনি। পানীখিনিও অলপ শুকাই গ'ল আৰু পাচলিখিনিও সিজিলে। এনেকুৱা সময়তে মই গেছটো বন্ধ কৰি দিম, আৰু ইয়াতকৈ বেছি ডাঠ নকৰোঁ। এনেদৰে থাকিলে ভাজিখন খাই খুব ভাল লাগিব, সেইবাবে মই এতিয়া নমাই থ'ম। ভিটামিনেৰে ভৰপূৰ আৰু সোৱাদযুক্ত সৰু ধুন্দুলি আৰু ৰঙালাওৰ আগৰ ভাজিখন হৈ গ'ল। যিসকলে বনাই খোৱা নাই এবাৰ বনাই খাই চাবচোন, খুবেই ভাল লাগে খাই। আজিৰ ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনে লাগিল? যদি ভাল লাগিছে এটা লাইক কৰি দিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰিব, তেতিয়া মোৰ ভিডিঅ'সমূহ পোনপ্ৰথমে লাভ কৰিব। পুনৰ আন এটা ভিডিঅ'লৈ মই নীলাক্ষী আপোনালোকৰ মাজলৈ আকৌ আহিম। ধন্যবাদ।